পুনৰ খাতি খোৱা জনতাৰ মূৰত ৰামটাঙোন আকাশলংঘী মূল্যবৃদ্ধিয়ে কুঙা কৰিছে ৰাজ্যবাসীক পুনৰ এসপ্তাহতেই বৃদ্ধি পাইছে চাউল দাইলকে আদি কৰি অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য প্ৰতি লিটাৰ মিঠাতেলত বৃদ্ধি পাইছে 15ৰ পৰা 20 টকা প্ৰতি কিলো বুটত বৃদ্ধি পাইছে 25ৰ পৰা 30 টকা মাছৰ দাইলৰ প্ৰতি কিলোত বৃদ্ধি পাইছে 10ৰ পৰা 15 টকা অস্তিত্বহীন যোগান বিভাগ নিয়ন্ত্ৰণহীন বজাৰ পাইকাৰী বজাৰত সামগ্ৰীৰ দাম বৃদ্ধি হোৱাৰ ফলত অস্বাভাৱিক হাৰত খুচুৰা বজাৰতো বাঢ়িছে দাম আৰু যাৰ ফলত সৰ্বসাধাৰণ লোকে এতিয়া বজাৰ কৰিবলৈ গৈ সামগ্ৰীৰ দাম শুনি মূৰে কপালে হাত দিবলগীয়া এটা অৱস্থাৰ সৃষ্টি হৈছে আমি মহানগৰীৰ এখন বজাৰৰ পৰা আপোনালোকক শেহতীয়া কিছু পৰিৱেশ আৰু ৰাইজৰ প্ৰতিক্ৰিয়া জনাবৰ বাবে আমাৰ সতীৰ্থ পুলক মহন্তৰ কাষলৈ আপোনালোকক লৈ গৈছোঁ পুলক আকৌ মূল্যবৃদ্ধিৰ জুয়ে দহি গৈছে প্ৰতিগৰাকী জনতাক ৰাজ্যবাসীক ৰামটাঙোন সোধাইছে মূল্যবৃদ্ধিৰ জৰিয়তে এখন চৰকাৰে মুঠৰ ওপৰত এই যি ৰাম মূল্যবৃদ্ধি সেই মূল্যবৃদ্ধি ৰোধ কৰাৰ ক্ষেত্ৰত যোগান বিভাগ এক প্ৰকাৰ নিষ্কৰ্মা তেওঁলোকে কোনো ধৰণৰ একো ব্যৱস্থা আজিলৈকে গ্ৰহণ কৰিব পৰা নাই তাৰপিছত ৰাইজে কি কয় আৰু কেনেকৈ দাম বৃদ্ধি হৈছে ব্যৱসায়ীসকলে ইয়াৰ কাৰণ কি বুলি ভাবে চাওক ৰাজদীপ আমি প্ৰত্যেকটো মুহূৰ্তৰ খবৰে আচলতে ৰাইজক দিবলৈ যত্ন কৰোঁ কাৰণ নিতৌ যদি আমি চাওঁ প্ৰত্যেকবিধ অত্যাৱশ্যকীয় যি সামগ্ৰী আছে সেয়া কিন্তু দাম বাঢ়িছে আৰু ইয়াৰ বিপৰীতে যদিহে ৰজাঘৰীয়া বা যিগৰাকী বিভাগীয় মন্ত্ৰী আছে তেওঁক প্ৰশ্ন সোধা যায় তেওঁক কোৱা হয় তেতিয়া কিন্তু তেওঁ যিসমূহ দায় সৰা মন্তব্য কৰে বা যেনেধৰণে কয় যে আমুকবিধ সামগ্ৰী যোগান বিভাগৰ আওতাত নপৰে তামুকবিধ সামগ্ৰী যোগান বিভাগৰ আওতাত নপৰে গতিকে তেওঁৰ মন্ত্ৰীৰ মন্তব্য আৰু সৰ্বসাধাৰণৰ যিটো আচলতে বৰ্তমান আজিৰ যুগত দুৰ্ভোগ সেয়া কিন্তু নিশ্চয়কৈ পতৌ লগা এসপ্তাহ পূৰ্বে আমি কিছুদিন পূৰ্বে প্ৰতিবেদন ৰূপে ৰাইজক জনাইছিলোঁ বা বজাৰৰ খবৰ জনাইছিলোঁ কেনেকৈ আলু পিঁয়াজৰ দাম বৃদ্ধি হৈছে তাৰ সমান্তৰালকৈ কিন্তু দেখা পোৱা গৈছে শেহতীয়াকৈ মিঠাতেলৰ দাম বাঢ়িছে বুটৰ দাইল বাঢ়িছে দাম বাঢ়িছে আৰু যি দাইল আছে মচুৰ দাইল বা অন্যান্য যিসমূহ দাইল সেইসমূহৰো কিন্তু দাম আজিৰ তাৰিখত যথেষ্ট বাঢ়িছে মই প্ৰথমতে ব্যৱসায়ীসকলৰ কাষলৈ আহিম যিসকল খুচুৰা ব্যৱসায়ী আছে তেওঁলোকৰ পৰাও জানিম তাৰপিছতে আমি আচলতে কথা পাতিবলৈ যত্ন কৰিম যি গ্ৰাহক আছে তেওঁলোকৰ সৈতে প্ৰথমতে আমি জানিবলৈ যত্ন কৰিছোঁ যে যিহেতুকে অত্যাৱশ্যকীয় সামগ্ৰী সেয়া লাগিলে দাইল কওক চাউল কওক বা আন আন যিসমূহ সামগ্ৰী আছে সেইসমূহৰ কথা কওক প্ৰত্যেকবিধ সামগ্ৰীৰে কিন্তু দাম বাঢ়িছে কিন্তু বিশেষকৈ আমি যদি কওঁ শেহতীয়াকৈ মিঠাতেল বুট বা মচুৰ দাইল এইসমূহৰ দাম বাঢ়িছে মই অকণমান দাদা আপোনাৰ পৰা জানি ল'ম মিঠাতেলৰ দাম কেতিয়াৰ পৰা বাঢ়িছে কিমানমান মিঠাতেলৰ দাম আজি এসপ্তাহৰ পৰা বহুত বাঢ়িছে আগতে 130 টকা আছিলে এতিয়া প্ৰায় 140-145 টকা হৈছে আমাক বিক্ৰী কৰিব লাগে 155-160 টকা হ'লচেলতে দাম বাঢ়িছে সেইটো বুটৰ দাম আগতে 90 টকা আছিলে এতিয়া প্ৰায় 120-130 টকা হৈছে বুটৰ দাম এতিয়া বহুত দাম বাঢ়ি গৈছে বুটৰ দাম মচুৰ দাইলৰ দাম বাঢ়িছে মচুৰ দাইলৰ দামতো এতিয়া 100 টকামানকৈ প্ৰায় বিক্ৰী কৰিব লগা হৈছে আগতে 80 টকা 85 টকা আছিলে গ্ৰাহকৰ লগত আপোনালোকৰ নিশ্চয় অসুবিধা হৈছে কাৰণ বেলেগ বেলেগ অসুবিধা হৈছে মানুহবিলাকে কয় বস্তুবিলাকৰ দাম বেছি হৈছে সেয়া কয় সেয়াই আৰু এয়া হৈছে খুচুৰা ব্যৱসায় মন্তব্য মই একাংশ গ্ৰাহক আছে অকণমান জানিবলৈ যত্ন কৰিম দাদা অকণমান জানিবলৈ যত্ন কৰিম যিহেতুকে প্ৰত্যেকবিধ সামগ্ৰীৰে দাদা দাম বাঢ়িছে কি চাউল কি দালি চবৰে দাম বাঢ়িছে শেহতীয়াকৈ মিঠাতেলৰ দাম বাঢ়িছে নিশ্চয় আপোনালোকৰো অসুবিধা হৈছে নিজৰ হৈছে অসুবিধা বহুত অসুবিধা হৈছে দাম বহুত বঢ়ি আছে সব বস্তুৰ দাম বহুত বঢ়িছে অসুবিধা হৈছেতো কি ক'ব কাৰণ এটা বিভাগ আছে যোগান বিভাগ চৰকাৰ আছে প্ৰশাসন আছে কিন্তু তাৰপিছতো অনিয়ন্ত্ৰিত ৰূপত আছে বজাৰ প্ৰত্যেক দিনাই দাম বাঢ়ে কিন্তু আমাক আমি খাটি খোৱা মানুহ ধৰি লওক অসুবিধা নিশ্চয় হয় বাজেটত নিজে অসুবিধা এয়া হৈছে সাধাৰণ যিসকল ৰাইজ তেওঁলোকৰ প্ৰতিক্ৰিয়া আৰু এনেকৈ যদি আমি চাওঁ কিন্তু প্ৰত্যেকবিধ সামগ্ৰীৰে সেয়া লাগিলে চাউল হওক শেহতীয়াকৈ আমি আলু পিঁয়াজৰ দাম বৃদ্ধিৰ কথা কৈছিলোঁ কিন্তু এসপ্তাহত যি মিঠাতেলৰ দাম প্ৰায় 1 লিটাৰত 130 টকাৰ পৰা 35 টকা আছিলে সেয়া কিন্তু আজিৰ তাৰিখত হৈছেগৈ 150ৰ পৰা 155 টকা প্ৰতি লিটাৰ তাৰ সমান্তৰালকৈ যদি আমি চাওঁ বুট দালি বা বুট মাহ সেয়াৰ দামো কিন্তু ইতিমধ্যে বাঢ়িছে বুলি জানিবলৈ দিছে আমাক যিগৰাকী বিক্ৰেতা আছে পাইকাৰী বজাৰৰ মূল্য ইতিমধ্যে বাঢ়িছে আচলতে পাইকাৰী বজাৰ বা খুচুৰা বজাৰৰ মাজত যি তাৰতম্য সেয়া যথেষ্ট আমি দেখিবলৈ পাইছোঁ বিশেষকৈ পাইকাৰী বজাৰত শেহতীয়াকৈ যিহেতু দাম বাঢ়িছে আৰু যোগান বিভাগ বুলি যিটো বিভাগ আছে তেওঁলোকৰ তৰফৰ পৰা যেনেধৰণৰ কৰিব লাগে কাম কাজ বা সেইসমূহ কিন্তু আমি সময়মতে হোৱা নেদেখোঁ যাৰ ফলতে দেখা পোৱা গৈছে যে বিশেষকৈ বুট এই সময়ছোৱাত বুটৰ যিটো চাহিদা সেয়া যথেষ্ট বেছি দেখিবলৈ পোৱা যায় কিন্তু সেই সময়ছোৱাত বাহিৰৰ পৰা যেনেকৈ আহিব লাগে সেয়া কিন্তু পূৰ্বতে যেনেকৈ আহি আছে বৰ্তমানেও সেই একে আহি আছে কিন্তু তাৰপিছতো
যি পাইকারি বজার আছে তাতেই বুটর দাম বাড়িছে, যার বাবে কিন্তু খুচুরা বজার সমূহতো ইয়ার প্রভাব পড়ছে। তার সমান্তরালকৈ যে মিঠাতেল আছে বা যে দাইল আছে, মসুর দাইলে কোক বা আন আন যেসমূহ দাইল আছে, প্রত্যেকবিধ দাইলরে কিন্তু দাম 10-15 টাকা পর্যন্ত আজি তারিখত বজারত বাড়িছে। এয়াই হয়েছে আজি তারিখের গুয়াহাটি মহানগরীর বজারের খবর। রাজদীপ,